চুলিবোৰ অকালতে আপোনালোকৰো পকিবলৈ লৈছে নেকি, বা আপোনালোকৰো যথেষ্ট পৰিমাণে উফি আৰু চুলি সৰা সমস্যাই দেখা দিছে নেকি? আজি আপোনালোকক দুটা পেক মই ক'ম, সেই দুয়োটা ব্যৱহাৰ কৰি আপোনালোকৰ চুলি সৰা, লগতে উফি আৰু অকালতে চুলি পকা সমস্যা আপোনালোকে ৰোধ কৰিব পাৰিব। এতিয়া যিসকলৰ সকলোখিনি চুলি পকি গৈছে, তেওঁলোকে চুলিখিনি ক'লা যিহেতু কৰিব নোৱাৰে, সেইটো সম্ভৱ কেতিয়াও নহয়। কিন্তু যিসকলৰ এডাল দুডাল চুলি পকিবলৈ লৈছে অকালতে, তেওঁলোকে যদি এই বস্তুখিনি, ঘৰুৱা বস্তুখিনি ব্যৱহাৰ কৰে, তেতিয়াহ'লে আৰু চুলি পকা সমস্যাটো ৰোধ হ'ব, বা তাতকৈ বেছিকৈ চুলি নপকে, সিমানতে স্তব হ'ব। আৰু যিসকলৰ চুলি সৰিবলৈ লৈছে, তেওঁলোকেও ব্যৱহাৰ কৰিলে চুলি সৰা সমস্যাটো ৰোধ হ'ব। এটা কথা কৈ থওঁ, যদিহে বহুত বেছি সৰিবলৈ লৈছে, টকলা হোৱা পৰ্যন্ত, তেতিয়াহ'লে আপোনালোকে ডক্টৰৰ পৰামৰ্শ লোৱাটো অত্যন্ত প্ৰয়োজনীয়, কিয়নো আমাৰ চুলি ভিতৰুৱা বিভিন্ন সমস্যাৰ বাবেও সৰিব পাৰে। আৰু ডক্টৰৰ পৰামৰ্শ লোৱাৰ উপৰিও আপোনালোকে ঘৰুৱা এই বস্তুখিনিও ব্যৱহাৰ কৰিব পাৰিব, কোনো ধৰণৰ ইয়াতে ক্ষতি নাই, যিহেতুকে আমাৰ নেচাৰেল বস্তু। এতিয়া পলম নকৰি বস্তুখিনি আপোনালোকক মই চিনাকি কৰাই দিওঁ। প্ৰথমতে চুলি পকা সমস্যাটো ৰোধ কৰিবলৈ প্ৰয়োজনীয় বস্তুখিনি, আপোনালোকে তিল ল'ব 4-5 চামুচমান, যিটো তিল আমাৰ ধৰি লওক পিঠা খাবলৈ ব্যৱহাৰ কৰা তিল, সেয়া তিল। গতিকে সেই তিল আপোনালোকে 4-5 চামুচমান ল'ব। তাত আপোনালোকে এলোভেৰা জেল ল'ব 2 চামুচ, ঘৰুৱাও ল'ব পাৰে, পতঞ্জলীও ল'ব পাৰে। আৰু চাহপাত, যিটো আমি চাহ বনাওঁ বা চাহ খাওঁ আমি, সেই চাহপাত আপোনালোকে 1 চামুচ ল'ব। আৰু তাত আপোনালোকে এড কৰিব জেতুকাৰ পাত, যদি জেতুকাৰ পাত কোনোবাই নাপায় তেতিয়াহ'লে জেতুকাৰ পাতটো নিদিলেও কথা নাই। এইখিনি বস্তুৱেই ল'ব, এলোভেৰা জেল, লগতে চাহপাত, তিল আৰু জেতুকাৰ পাত। জেতুকাৰ পাত যিসকলৰ নাই, তেওঁলোকে নৰসিংহৰ পাতো ব্যৱহাৰ কৰিব পাৰে, চুলিৰ বাবে নৰসিংহৰ পাতটো অত্যন্ত প্ৰয়োজনীয়। নৰসিংহৰ পাত আপোনালোকে ল'ব, আৰু যিসকলে নৰসিংহৰ পাত ল'ব নিবিচাৰে বা জেতুকাৰ পাতো নাই, তেওঁলোকে এটা কাম কৰিব, তিল, এলোভেৰা জেল, চাহপাত, এইখিনি বস্তুৱে ধুনীয়াকৈ মিহলি কৰি পেষ্ট এটা বনাই ল'ব। পেষ্ট, তেতিয়া তিলৰ পৰিমাণটো বঢ়াই দিব, যিটো কম হ'ব জেতুকাৰ পাত নহ'লে। গতিকে ধুনীয়াকৈ এটা পেষ্ট বনাই ল'ব, পটাতে হওক বা মিক্সিতে হওক, বনাই পেলাই আপোনালোকে চুলিত লগাব। লগাই 2 ঘণ্টা সময় ৰাখিব, আৰু ৰাখি পেলাই ধুই দিব। লগোৱাৰ দিনাখন শ্বেম্পু নকৰিব, নেক্সট দিনা কৰিব। লগোৱাৰ দিনা শ্বেম্পু কৰিলে ইমান এটা ভাল ৰিজাল্ট পোৱা নাযায়, নেক্সট দিনাখন শ্বেম্পু কৰিব। এইটো হৈছে চুলি পকা সমস্যাটো ৰোধ কৰিব পৰা আপোনালোকৰ ঘৰুৱা দিহা ব্যৱহাৰ কৰিব। তিলে আমাৰ চুলি পকাটো ৰোধ কৰে, লগতে যদিহে আপোনালোকৰ চুলি পকাসকলৰ চুলি সৰা সমস্যাটো আছে, তেতিয়াহ'লে তাত আপোনালোকে এটা পিঁয়াজো এড কৰিব পাৰে। তেতিয়া এটা পেকেৰে আপোনালোকৰ চুলি পকা, চুলি সৰা দুয়োটা সমস্যাই ৰোধ হ'ব। আৰু যদি উফি আছে তেতিয়াহ'লে নেমু টেঙাটো এড কৰিব পাৰে। যদি আপোনালোকৰ চুলি সৰা সমস্যা আছে পিঁয়াজ এড কৰিব, যদি উফি আছে নেমু এড কৰিব, আৰু যদি নাই পিঁয়াজ নেমু এড কৰিব নালাগে, সেইখিনি বস্তুৱে লগাব, চুলি পকা সমস্যাটো ৰোধ হ'ব। আৰু এতিয়া আহিছোঁ চুলি সৰা সমস্যাটো আপোনালোকে কেনেকৈ নোহোৱা কৰিব ঘৰুৱা পদ্ধতিৰে। তাৰ বাবে আপোনালোকক লাগিব পিঁয়াজ 2টা ল'ব, লগতে এলোভেৰা জেল ল'ব, পিঁয়াজ 2টা, এলোভেৰা জেল, আৰু তাত আপোনালোকে যিটো আমাৰ জবা ফুল আছে, জবা ফুলৰ পাত কেইটামান ল'ব, চুলিখিনি আমাৰ স্মুথ কৰাত সহায় কৰে জবা ফুলৰ পাতে। আৰু 3 বিধ বস্তু দি ধুনীয়াকৈ মিক্সিতে হওক পটাতে হওক পিচি পেলাই এটা পেষ্ট বনাই ল'ব। বনাই পেলাই আপোনালোকে চুলিত লগাব, চুলিখিনি খুব সুন্দৰ চাইন কৰিব, আৰু লগতে আপোনাৰ মিহি হ'ব। যিহেতুকে মই নিজেও লগাওঁ, কোনো ধৰণৰ ষ্ট্ৰেট আজিলৈ কৰা নাই, গতিকে আপোনালোকে পেকটো বনাই চুলিত লগাই 2 ঘণ্টা বা 3 ঘণ্টা সময় ৰাখিলেও কোনো কথা নাই, 2 ঘণ্টা ৰাখিলে হ'ল। ৰাখি পেলাই আপোনালোকে ধুই দিব, শ্বেম্পু নেক্সট দিনাখন কৰিব। আৰু এই বস্তুখিনি আপোনালোকে ব্যৱহাৰ কৰিব, কেনেকুৱা পালে জনাব। চুলিত অইলিং কৰাটো খুব বেছি প্ৰয়োজন, যেনেকৈ আমাক খাদ্যৰ প্ৰয়োজন চুলিখিনিকো। গতিকে আপোনালোকে সপ্তাহত 2 দিনকৈ চুলিত তেল লগাব, মই নাৰিকল তেলেই লগাওঁ। আপোনালোকেও মাছাজ কৰিব 2 দিন, ৰাতি শোৱাৰ আগত চুলিখিনি দেখিব, চুলিখিনি আপোনালোকৰ খুব সুন্দৰ হৈ আহিছে, গ্ৰ'থ ভাল হ'ব, সৰা সমস্যা নোহোৱা হ'ব। আৰু বৰ বেছি দীঘলীয়া নকৰোঁ, ভিডিঅ'টো ইমানতে এৰিছোঁ। পুনৰ নতুন ভিডিঅ' এটিৰে আপোনালোকক লগ পাম। সকলো ভালে থাকক, সুস্থ থাকক, হাঁহি থাকিব, শ্বেয়াৰ কৰিব, যাতে সকলোৱে চুলি সৰা, চুলি পকা এইবোৰ সমস্যা